Hello, hi friends. Welcome to my channel Indus Blog. আৰু আপোনালোকক মই লৈ আহিছো ক'ত লৈ আহিছো মই ব্ৰহ্মপুত্ৰ আৰু মই ব্ৰহ্মপুত্ৰৰ মাজৰ বালিচৰত মই আছো সো ইয়াৰে সমগ্ৰ পৰিবেশ আপোনালোকক মই দেখুৱাম প্ৰথমতে মই এইটো হল পানীখাইটি মই পৰিচয়টো দি দিছো জাগাখিনি এইটো হল পানীখাইটিত আহিছো আমি আৰু ব্ৰহ্মপুত্ৰৰ মাজৰ বালি চাপৰিত আছো মই আৰু প্ৰথমতে মই ইয়াৰে সমগ্ৰ পৰিবেশটো আপোনালোকক পিছত দেখুৱাম প্ৰথমতে মই কেনেদৰে গুৱাহাটীৰ পৰা আহিলো সেই ৰাস্তাটো আপোনালোকক এবাৰ দেখুৱাই দিও কাৰণ আপোনালোকেও আহিব পাৰে এনেকুৱা এটা ধুনীয়া পৰিবেশ চাবৰ কাৰণে আৰু ইচ্ছা কৰিলে আপোনালোকে ইয়াতে বনভোজ খাব আহিব পাৰে সো আৰু ইয়াতে মোৰ লগত ইয়াৰে গোটেইবিলাক মটৰৰ খেতি এইটো মটৰৰ খেতি আছে তাৰপিছত পালেঙৰ খেতি আছে এপিনে আপোনাৰ মটৰ খেতি পালেং খেতি আৰু লগতে আছে বেগেনা বিলাহীৰ খেতিও ইয়াতে দেখা পোৱা গৈছে সো ইমান ধুনীয়া এটা পৰিবেশ এই এনেকুৱা এটা পৰিবেশ পাইছো যে সঁচাকৈ আমাৰ কাৰণে ভাল কথা ব'লক প্ৰথমতে আমি ৰাস্তাটো চাই লওঁ কেনেকৈ আহিলো এই বালিচৰত আৰু তাৰ পিছত বালিচৰৰ পৰিবেশটো দেখুৱাম ব'লক Sometimes you need to go and take a step back to see the truth around you. From a distance you can tell. You and me were meant to be in the great outdoors, forever free. You and me meant to be forever free. Like a bird on a tree, I'm just sitting here. I got time, it's clear to see. From up here, the world seems small. We can sit together. It's so beautiful, you and me. We meant to be in the great outdoors, forever free. Sometimes you need to go and take a step back to see the truth around you. From a distance আমি যদি চাৰিওপিনে চাওঁ এইপিনে চালেও দূৰ দূৰণিলৈ আমি বালি দেখা পাইছো আৰু ব্ৰহ্মপুত্ৰ আৰু এইপিনে যদি চাওঁ আমি দূৰ দূৰণিলৈ বালিয়ে দেখা পাইছো সঁচাকৈ এটা মনোৰম দৃশ্য meant to be ব'লক আমি অলপ আগবাঢ়ি চাওঁ কি আছে আগলৈ তেনেহ'লে আহক দেৰি নকৰোঁ forever free. You and me meant to be in the great outdoors, forever free. A tree, I'm just sitting here. I got time, it's clear to see.
From up here, the world seems small. We can sit এটা ধুনীয়া পৰিৱেশৰ মাজত আপোনালোকক লৈ আনিছোঁ চ' আপোনালোকে এই পৰিৱেশটো আপোনালোকে ভালকৈ চাই লওক মোৰ লগতে মই প্ৰথম আহিছোঁ এই পৰিৱেশৰ মাজত আজি মই চাৰিওপিনৰ পৰা এটা 360 ভিউ এটা দেখুৱাবৰ কাৰণে চেষ্টা কৰিম মই এয়া চাৰিওপিনে বালি চাৰিওপিনে বালিয়ে বালি এটা ধুনীয়া পৰিৱেশ এটা আহক এতিয়া মই আপোনালোকক লৈ যাই আছোঁ নাওত উঠাই ব্ৰহ্মপুত্ৰৰ মাজলৈ এতিয়া ব'লক নাওৰ যাত্ৰাটো আৰম্ভ কৰোঁ ব'লকচোন এইখন নাওতে আমি উঠি যাম আৰু ব্ৰহ্মপুত্ৰৰ ওপৰত গৈ সেই পিনে যে যিটো আছে আপোনালোকৰ ব্ৰহ্মপুত্ৰৰ মাজৰ যিটো চৰ আছে সেই বালিখিনিত আমি যাম এতিয়া ব'লক from a distance you can tell. Meant to be in the great outdoors. আমি এতিয়া নাওত উঠিলোঁ আমি ব'লক আমি নাওৰে আমি সেই বালিখিনিলৈ আমি যাম এতিয়া ব'লক To be in the great outdoors, বাইৰে দিয়া forever free. ব্ৰহ্মপুত্ৰৰ সেই বালি চাপৰিলৈ গৈ আছোঁ ঠিক আছে না আহক আপোনালোকৰ মোৰ লগত আহক আৰু সমগ্ৰ ধুনীয়া পৰিৱেশটো আপোনালোকে উপভোগ কৰক I got time. It's clear to see from up here. The world seems small. চ' আমি আহি পালোঁ এই বালি চাপৰিত ব'লক তেনেহ'লে আমি নাৱৰ পৰা এতিয়া বালি চাপৰিলৈ গৈ আছোঁ It's so beautiful, you and me. We meant to be in the great outdoors, forever free. আৰু মোৰ সন্মুখত যিখিনি খেতি আছে এই খেতিখিনি মটৰৰ খেতি হয় Sometimes you need to go and take a step back এই ধুনীয়া হয় পালেং হয় to see the truth around you. আমি ইয়াতে কিছু পালোঁ ইয়াতে পালেং শাক পালোঁ তাতে মটৰ আছে মটৰ আছে আৰু সেইটো কি শাক আছে পালেঙে হ'ব তোমাৰ সৰু সৰু ক'ত এই ইয়াতে You and me meant to be সেইটো এটা দেখা পালোঁ in the great এইটো গম নাপালোঁ এইটো কি শাক এইটো forever free. You and me meant to be এইটো হ'ল মটৰ এইটো মটৰৰ খেতি great outdoors, গোটেই forever. বালিৰ মাজত এই মটৰৰ খেতি আপোনালোকে চাব পাৰে এইটো অলপ দীঘল হৈছে ন এইটো যে না ইয়াতে গছ মাৰি দি আছে ন এইবিলাক হা। ফুলি আছে চোৱা এইবিলাক দেখিছোঁ এইকেইটা অলপ ডাঙৰ হৈছে ন এইবিলাক বিলাহীৰ গছ হয় Like a bird ইয়াতে বিলাহী পালোঁ আমি I'm just sitting here. I got time. It's clear to see from up here. The world
world seems small. We can. The world seems আমি এই বালিচৰত ফুৰি থাকোঁতে পৰিয়াল এটাক লগ পালোঁ চ' তেওঁলোকৰ মনৰ কথাখিনি আমি সুধিম যে আজি এনেকুৱা পৰিৱেশত আপোনালোকৰ মনৰ অনুভৱটো কেনেকুৱা ধৰণৰ কেনেকুৱা লাগিছে আপোনালোকৰ ভাল লাগিছে আজি যিহেতু আজি ফাৰ্ষ্ট টাইম আহিছোঁ মই আগতে ইয়াতে গুৱাহাটীত থকা ইয়ালৈ অহা নাই আজি ফাৰ্ষ্ট টাইম আহিছোঁ তো বিৰাট ভাল লাগিছে মানে এটা মানে গুৱাহাটীৰ যিটো পৰিৱেশ হিবিজিবি পৰিৱেশ কংক্ৰিটৰ পৰিৱেশৰ পৰা আমি অলপ মানে নিৰল পৰিৱেশত আহিবলৈ বিচাৰিছোঁ যাৰ কাৰণে আজি ৰবিবাৰটো আমি স্পেণ্ড কৰিব বিচাৰিছিলোঁ এনেকুৱা এটা পৰিৱেশত আজি সঁচাই আহি খুব ভাল লাগিছে মানে খুব মানে আপ্লুত হৈছোঁ মানে এইটো এনেকুৱা এটা পৰিৱেশত লগতে আপোনালোকক পাই কেনে খুবেই ভাল লাগিছে আনন্দিত হৈছোঁ আৰু গুৱাহাটীৰ যিটো কংক্ৰিট পৰিৱেশ সেই পৰিৱেশৰ পৰা কিছু সময়ৰ কাৰণে সঁচাই আনন্দিত অনুভৱ এনেকুৱা এটা পৰিৱেশ চবেই বিচাৰে বন্ধৰ দিনত এনেকুৱা এটা পৰিৱেশ ত' আমি এনেকুৱা এটা পৰিৱেশ পাই সঁচাকৈ আমি নথৈ আনন্দিত হৈছোঁ ত' আৰু এওঁলোককো মোৰ চেনেলৰ মাধ্যমেৰে এওঁলোককো মই এনেকুৱা এটা পৰিৱেশত আমি লগ পোৱাৰ কাৰণে সঁচাকৈ ময়ো আনন্দিত হৈছোঁ চ' মই মোৰ চেনেলত ৱেলকাম টু মাই চেনেল ইন্দ্ৰদুছ ব্লগ ত' মই ইন্দ্ৰদুছ ব্লগলৈ মই তেওঁলোকক মানে ৱেলকাম ধন্যবাদ আপোনালোকেও এনজয় কৰক আৰু আমিও এনজয় কৰোঁ আৰু লগতে আহি থকা যিটো নতুন বছৰ ত' নতুন বছৰৰ কাৰণেও আপোনালোকলৈ শুভেচ্ছা থাকিল আপোনালৈ শুভেচ্ছা থাকিল থেংক ইউ ভেৰি মাছ হেপী নিউ ইয়াৰ বথ অফ ইউ অ'কে থেংক ইউ বাই বাই in the great outdoors, forever free. এতিয়া ঘড়ীত 4:05 বাজিছে আৰু সূৰ্য এতিয়া লাহে লাহে অস্ত যোৱাৰ পথত আজি সূৰ্যৰ এই মনোৰম দৃশ্য আপোনালোকে চাওক Like a bird on a tree. এইটো ব্ৰহ্মপুত্ৰৰ নদীৰ পাৰ আপোনালোকক বালিচাপৰিৰ পৰা মই ব্ৰহ্মপুত্ৰখন দেখুৱাইছোঁ ইয়াতে বৰ ধুনীয়া পৰিৱেশ এটা আপোনালোকে চাব পাৰে It's clear to see from up here. The world seems small. We can sit together. It's so beautiful. You and me, meant to be. চ' আপোনালোকে ইয়াৰে সমগ্ৰ পৰিৱেশ আপোনালোকক দেখুৱালোঁ আশা কৰোঁ আপোনালোকে ভালেই পাইছে ভিডিঅ'টো আৰু আপোনালোকৰ নিজৰ পৰিয়ালৰ লগত আহি ইয়াৰে যিটো পৰিৱেশ আপোনালোকে উপভোগ কৰিব পাৰে মই আহিছোঁ মোৰ পৰিয়ালৰ লগতো তো আপোনালোকে আহক আপোনালোকৰ পৰিয়ালৰ লগত আৰু এই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক মই নতুন বছৰৰ শুভেচ্ছা জনালোঁ ধন্যবাদ চ' অৱশেষত মোৰ এই চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে নাপাহৰিব ধন্যবাদ ভালে থাকক বাই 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 Take a step back to see the truth around you. From a distance you can tell. You and me were meant to be. Outdoors, forever free. You and me, meant to be in the great outdoors, forever free. We can do it on you, God. Pau.